নমস্কার, মোৰ নাম আকাংক্ষী ভট্টাচাৰ্যী। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আজি ৰাজনীতি বিজ্ঞানৰ গণতন্ত্ৰৰ পাঠটো আমি আলোচনা কৰিম। ভাৰত ব্ৰিটিছৰ অধীনত আছিল 200 বছৰৰ কাৰণে। যেতিয়া 1947 চনত ভাৰত স্বাধীন হ'ল, তেতিয়া ভাৰত পৃথিৱীৰ ভিতৰত সৰ্বাধিক গণতান্ত্ৰিক দেশ হিচাপে থিতাপি পালে। এখন গণতান্ত্ৰিক দেশৰ আপুৰুগীয় সম্পদ হৈছে সংবিধান। সংবিধান আৰু গণতন্ত্ৰ দুয়োটা ইটো আনটিৰ পৰিপূৰক বস্তু। এখন সংবিধান নহ'লে যেনেকৈ এখন প্ৰকৃত গণতান্ত্ৰিক ৰাষ্ট্ৰ হ'ব নোৱাৰে, ঠিক তেনেকৈ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ অবিহনে সংবিধানৰ ভূমিকাও অৰ্থহীন। স্বাধীনতা লাভ কৰাৰ আগতে আমাৰ দেশত সংবিধান প্ৰণয়নৰ প্ৰস্তুতি আৰম্ভ হৈছিল। কেবিনেট মিছনৰ তৎপৰতাত সংবিধান সভা গঠন হৈছিল আৰু ইয়াৰ প্ৰথমখন বৈঠক হৈছিল 1946ৰ 9 ডিচেম্বৰ। সংবিধানৰ আদৰ্শ প্ৰস্তাৱনা মানে প্ৰিয়াম্বল হ'ল সংবিধানৰ পাতনি। কোনো এখন কিতাপৰ পাতনিত যেনেকৈ কিতাপখনৰ বিষয়ে চমুকৈ সকলো কথা উল্লেখ থাকে, ঠিক তেনেদৰে ভাৰতৰ সংবিধানত প্ৰস্তাৱনাটো সংবিধানৰ মূল আদৰ্শ আৰু লক্ষ্য সম্পৰ্কে বিৱৰণ আছে। সেইকাৰণে বহুতে প্ৰস্তাৱনাক ভাৰতৰ সংবিধানৰ আত্মা, বিবেক, দুৱাৰদলি আৰু চাবিকাঠি বুলি অভিহিত কৰে। প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰি সংবিধান প্ৰণেতাসকলে স্পষ্ট কৰিছে যে সংবিধানখনৰ ৰচক হ'ল ভাৰতীয় জনগণ। প্ৰস্তাৱনাৰ গুৰুত্বপূৰ্ণ শব্দকেইটা হ'ল সৰ্বোত্তম। ভাৰতবৰ্ষ এখন সৰ্বোত্তম ৰাষ্ট্ৰ, মানে ভাৰতবৰ্ষ কোনো বিদেশী শক্তিৰ তলতীয়া নহয়। সমাজবাদী, ভাৰত এখন সমাজবাদী ৰাষ্ট্ৰ, মানে ভাৰতত মানুহৰ মাজত আয় মৰ্যাদা আৰু জীৱন ধাৰণৰ মানদণ্ডৰ ভিতৰত কোনো অসমতা নাথাকিব। ধৰ্মনিৰপেক্ষ, ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, মানে ভাৰতত কোনো চৰকাৰী ধৰ্ম বুলি কোনো ধৰ্ম নাথাকিব, অৰ্থাৎ চৰকাৰৰ দৃষ্টিত সকলো ধৰ্ম সমান। গণতান্ত্ৰিক, ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ, মানে দেশৰ শাসন ব্যৱস্থা জনসাধাৰণৰ প্ৰতিনিধিৰ দ্বাৰাহে পৰিচিত হ'ব। গণৰাজ, ভাৰতবৰ্ষ এখন গণৰাজ্য, দেশখনৰ ৰাষ্ট্ৰপ্ৰধানজন জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত ব্যক্তিহে হ'ব। ভাৰতৰ ৰাজনৈতিক ব্যৱস্থাৰ যুক্তৰাষ্ট্ৰ বৈশিষ্ট্য। প্ৰকৃততে যুক্তৰাষ্ট্ৰৰ ইংৰাজীৰ প্ৰতিশব্দ হৈছে ফেডাৰেশ্যন, যোনটো লেটিন শব্দ ফিডাছৰ পৰা আহিছে, যাৰ অৰ্থ হৈছে চুক্তি অথবা সন্ধি। সেয়ে যুক্তৰাষ্ট্ৰ হ'ল পাৰম্পৰিক সন্ধি অথবা চুক্তিৰ দ্বাৰা সন্মিলিত হোৱা কিছুমান ৰাজ্যৰ গোট অথবা সমষ্টি। ভাৰতৰ সংবিধান প্ৰণেতাসকলে ভাৰতৰ বাবে ঢিলা যুক্তৰাষ্ট্ৰ, লুজ ফেডাৰেশ্যন ব্যৱস্থাৰ গঠন কৰিছিলে আৰু এইবাবে ভাৰতত প্ৰকৃত যুক্তৰাষ্ট্ৰৰ প্ৰৱৰ্তন নকৰাৰ বাবে সংবিধানৰ কোনো ঠাইতে যুক্তৰাষ্ট্ৰৰ শব্দটো উল্লেখ কৰা নাই। তাৰ পৰিৱৰ্তে সংবিধানৰ 1 নম্বৰ অনুচ্ছেদত ভাৰতক এখন ৰাজ্যসমূহৰ সংঘ বুলি ঘোষণা কৰা হৈছে। ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰৰ প্ৰকৃত চৰিত্ৰ অথবা বৈশিষ্ট্য বিশ্লেষণ কৰিলে দেখা যায় যে যুক্তৰাষ্ট্ৰত থাকিব লগা কেইবাটাও বৈশিষ্ট্য থকা স্বত্বেও আমাৰ ব্যৱস্থাটো প্ৰকৃত যুক্তৰাষ্ট্ৰ ব্যৱস্থা নহয়। সেইবাবে সংবিধান প্ৰণেতা পণ্ডিতসকলে আমাৰ ব্যৱস্থাটোক অৰ্ধযুক্তৰাষ্ট্ৰ, ব্যতিক্ৰমাধৰ্মী যুক্তৰাষ্ট্ৰ, কেন্দ্ৰীভুক্ত যুক্তৰাষ্ট্ৰ, গঠনত যুক্তৰাষ্ট্ৰ কিন্তু আদৰখনত একোকেন্দ্ৰিক বুলি অভিহিত কৰিছে। ভাৰতবৰ্ষৰ দৰে যুক্তৰাষ্ট্ৰক বৰ্তমান সময়ত এক নতুন নামেৰে ৰাজনীতি বিজ্ঞানৰ পণ্ডিতসকলে নামকৰণ কৰিব বিচাৰিছে। সেইবাবে এনে যুক্তৰাষ্ট্ৰ হ'ল সহযোগিতামূলক যুক্তৰাষ্ট্ৰ। নমস্কাৰ।